আশা কৰোঁ তোমালোক সকলো কুশলে আছা আজিৰ ভিডিঅ'ত আমি খষ্ঠমান শ্ৰেণীৰ তোমালোকৰ বিজ্ঞানৰ পাঠ ওৱান খাদ্য আমি ক'ৰ পৰা পাওঁ সেই পাঠটিৰ অনুশীলনী আটাইকেইটা কুৱেশ্যনৰ আমি এনচাৰ কৰিম প্ৰথম কুৱেশ্যনটো তোমালোকক দিয়া আছে সকলো জীৱৰ বাবেই একেধৰণৰ খাদ্যৰ প্ৰয়োজন বুলি তুমি ভাবানে মই উত্তৰটো এনেদৰে লিখিছোঁ তোমালোকে এনেদৰে লিখিবা সকলো জীৱৰ বাবে একেধৰণৰ খাদ্য প্ৰয়োজন নহয় কাৰণ প্ৰাণীভেদে খাদ্যভাস বেলেগ বেলেগ হোৱা দেখা যায় উদাহৰণস্বৰূপে তিৰ্ণভোজী প্ৰাণী যেনে গৰু ছাগলী আদিয়ে তিৰ্ণজাতীয় উদ্ভিদক আহাৰ হিচাপে ভক্ষণ কৰে অন্য হাতে মাংসভোজী প্ৰাণী যেনে বাঘসিংহ আদিয়ে অন্য প্ৰাণীক আহাৰ হিচাপে ভক্ষণ কৰে অন্য এক প্ৰকাৰৰ প্ৰাণী উদাহৰণস্বৰূপে আমি মানে মানুহৰ কথা কৈছে সকলো প্ৰকাৰৰ খাদ্য ভক্ষণ কৰোঁ সেয়ে আমাক সৰ্বভোজী প্ৰাণী বুলি কোৱা হয় তোমালোকে এক নম্বৰ প্ৰশ্নটো উত্তৰ এনেদৰেই লিখিব পাৰিবা এতিয়া দুই নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ দুই নম্বৰ কুৱেশ্যনটো তোমালোকক দিয়া আছে আমি খোৱা পাঁচবিধ উদ্ভিদ আৰু সিহঁতৰ অংশবোৰৰ নাম উল্লেখ কৰা মানে কৈছে যে আমি যিবোৰ উদ্ভিদ খাওঁ যিবোৰ গছৰ পৰা আমি গছক আহাৰ হিচাপে ব্যৱহাৰ কৰোঁ আমি সেই গছৰ কোনবোৰ অংশনো খাওঁ উদ্ভিদৰ কোনবোৰ অংশ খাওঁ তোমালোকক উল্লেখ কৰিবলৈ দিছে তোমালোকক মই এফালে উত্তৰটো এনেদৰে লিখিছোঁ উদ্ভিদৰ নাম আৰু আনফালে আমি সেই উদ্ভিদৰ কোনটো অংশ খাওঁ সেইবোৰ লিখি দিছোঁ তোমালোকে উত্তৰটো এনেদৰেই লিখিবা ঘেঁহুৰ আমি কি খাওঁ বীজ খাওঁ আলুৰ কি খাওঁ আমি শিপা খাওঁ বেঙেনাৰ কি খাওঁ ফল খাওঁ নিমৰ কি খাওঁ পাত খাওঁ ধানৰ কি খাওঁ বীজ খাওঁ তোমালোকৰ দুই নম্বৰ উত্তৰটো এনেদৰেই আছিলে এতিয়া তিনি নম্বৰ উত্তৰটো প্ৰশ্নটো তোমালোকক দিয়া আছে কয় স্তম্ভৰ লগত ক্ষস্তম্ভ মিলোৱা কম্ভত দিয়া আছে গাখীৰ দৈ গাখীৰৰ চানা ঘিউ সেইটো কিহৰ লগত মিলিব প্ৰাণীজাত সামগ্ৰীৰ লগত মিলিব কাৰণ জানো যে প্ৰাণীয়ে কি দিয়ে গাখীৰ দিয়ে দৈ দিয়ে গাখীৰৰ চানা ঘিউ আমি সেইবোৰ ক'ৰ পৰা পাওঁ প্ৰাণীজাত সামগ্ৰীৰ পৰা পাওঁ গতিকে সেইটো কিহৰ লগত মিলিব প্ৰাণীজাত সামগ্ৰী পালেং শাক ফুলকবি গাজৰ এইবোৰ কি শাক পাচলি আমি জানো সেইকাৰণে কিহৰ লগত মিলাইছোঁ শাক পাচলিৰ লগত সিংহ আৰু বাঘে কি খায় আন প্ৰাণিক খায় সেইকাৰণে আন প্ৰাণীক খাইৰ লগত মিলিব ত্ৰিন্ভোজী প্ৰাণীয়ে বুলি দিছে কিহৰ লগত মিলিব উদ্ভিদ আৰু উদ্ভিদজাত সামগ্ৰী খায় আমি জানো যে তিন তিনভোজী প্ৰাণী যেনে হৰিণা ছাগলী আজি কি খায় উদ্ভিদ আৰু উদ্ভিদজাত সামগ্ৰী খায় সেইকাৰণে কিহৰ লগত মিলিব উদ্ভিদ আৰু উদ্ভিদজাত সামগ্ৰী খাইৰ লগত মিলিব এনেদৰে তোমালোকে তিনি নম্বৰ উত্তৰটো কৰিব পাৰিবা এতিয়া চাৰি নম্বৰ প্ৰশ্নটো লৈ গৈছোঁ তলত দিয়া শব্দবোৰ খালী ঠাই পূৰণ কৰা বুলি দিছে কিছুমান শব্দ দিয়া আছে যেনে ধৰা তিনভোজি উদ্ভিজাত গাখীৰ কুঁহিয়াৰ মাংসভোজি এনেদৰে তোমালোকক কি দিয়া আছে কিছুমান শব্দ দিয়া আছে আৰু খালী ঠাইত পোকৰিবলৈ দিছে এতিয়া প্ৰথমটো খালী ঠাই দিছে বাঘ এবিধ ড্ৰেছ প্ৰাণী কাৰণ ই কেৱল মাংস খাই আমি জানো যে বাঘ এবিধ মাংসভোজি প্ৰাণী গতিকে ওপৰৰ শব্দকেইটাৰ পৰা তোমালোকে মাংস ভুজিটো আনি এনেদৰে মাংস আণ্ডাৰলাইন যিটো খালী ঠাই পূৰ কৰিবলৈ দিছে সেইদিনত মাংস ভোজি বহাই দিলেই হৈ গ'ল বি নম্বৰটো চাইছোঁ বি নম্বৰটো দিয়া আছে হৰিণে কেৱল উদ্ভিজাত সামগ্ৰী খায় আৰু সেয়েহে ইয়াক কি বুলি কোৱা হয় ডেজ বুলি কোৱা হয় বুলি তোমালোকক ডেজ চিনটোত কি কৰিবলৈ দিছে খালী ঠাই পূৰ কৰিবলৈ দিছে আৰু ওপৰৰ পৰা তোমালোকে কি বহাব লাগিব তিৰ্ণভোজি বুলি কোৱা হয় আমি জানো যে হৰিণ এবিধ তিৰ্নভোজি প্ৰাণী গতিকে খালী ঠাই আমি কি বহাব পাৰিম তিৰ্নভোজি বহাব পাৰিম এতিয়া চি নম্বৰ কুৱেশ্যনটো লৈ গৈছোঁ চি নম্বৰ কুৱেশ্যনটো দিয়া আছে ভাটোৱে কেৱল ডেছ সামগ্ৰী খায় আমি জানো যে ভাটোৱে কি খায় গছৰ ফল খায় গতিকে ওপৰত চাওঁ কি কি আছে আমি জানো যে উদ্ভিদ জাত উদ্ভিদজাতটো ইয়াৰ হ'ব কাৰণ ভাটোৱে কেৱল কি খায় উদ্ভিদজাত সামগ্ৰী খায় এতিয়া দুই নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ দুই নম্বৰ কুৱেশ্যনটো আছে ডেছ এবিধ পানীয় যি গৰু ম'হ আৰু ছাগলীৰ পৰা পোৱা এবিধ প্ৰাণীৰ জাত সামগ্ৰী আমি জানো যে গৰু ম'হ ছাগলীৰ পৰা কি পাওঁ গাখীৰ পাওঁ গতিকে ওপৰত গাখীৰটো আছে গতিকে আমি লিখিব পাৰোঁ যে গাখীৰ এবিধ পানীয় যি গৰু ম'হ আৰু ছাগলীৰ পৰা পোৱা এবিধ প্ৰাণীজাত সামগ্ৰী এতিয়া ই নম্বৰ কুৱেশ্যনটোলৈ কৈছোঁ ই নম্বৰ কুৱেশ্যনটো তোমালোকক দিয়া আছে ডেছৰ পৰা আমি চেনি পাওঁ আমি সকলোৱে জানো যে কিহৰ পৰা চিনি পাওঁ কুঁহিয়াৰ পৰা চেনি পাওঁ গতিকে তোমালোকৰ প্ৰথম নম্বৰ যিটো চেপ্তাৰ আছিলে খাদ্য আমি ক'ৰ পৰা পাওঁ এই চেপ্তাৰটোৱে এইকেইটাই কুৱেশ্যন আছিলে তোমালোকে উত্তৰসমূহ এনেদৰেই লিখিবা মই যি যেনেদৰে উত্তৰসমূহ লিখাই দিছোঁ আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি ভাল লাগিলে তোমালোকে লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা যাতে আগৰ যিখিনি লেচন আছে তোমালোকে সকলোখিনি প্ৰশ্ন উত্তৰ পাই থকা আজিলৈ ইমানেই আছিলে ধন্যবাদ